কমপ্লিট আমার মানে চাউল রেশন কার্ডত পাঁচজনের নাম আছে, আমি তিনজনের পাও। ইয়ার আগর রেশন কার্ডত পাঁচজনের আছে, আমি দুজনের পাইছো। হ্যাঁ, আর এই পরহি দিনা মানে বজারত গেছো, যার পিছত নুর ইসলাম বলে এজন লড়া আছে, হি মোক কলে ধমদিখিনি যে তুমি বিমলের লগত তোমালোকে লাগি লাভ নাই, তোমালোকে একু নেপারিবা, একু করিব নোৱাৰিবা, হি উপরলৈকে তার হাত আছে। হি তাক ইমানলৈকে মোক কলে, মই কৈছো যে তোক যে পকেট বড়াই থৈছে সেইকাৰণে তই বিমলের পিছফালে তই কথা কৈ আছো। না, এটা এটা আপোনালোকৰ কমপ্লেইন কি? আপোনালোকৰ আমালোকৰ কমপ্লেইন কি মানে, যেটো মানে আমার রেশন কার্ডত পাঁচজনের নাম আছে, আমি তিনজনের পাই আছো, দুজনের পোৱা নাই, সেইবিলাক আমি পাব লাগে। আমার কথা ইমান কি? কোন ঠাইত এজেন্ট আছে? এজেন্ট আমার একটু গেজের পাম। কি নাম এজেন্ট? এজেন্টজনের বিমল ঘোষ। মোৰ 2011 মোৰ বিয়া হৈছিলে, আৰু 2015 মোৰ হাজবেণ্ড ঢুকাইছে। তাৰপিছত মোৰ 2011 মোৰ মানে ৰেচন কাৰ্ডত মোৰ হাজবেণ্ড মোৰ নাম উঠোৱা হৈছিলে। পিছত মোৰ হাজবেণ্ড ঢুকোৱাৰ পিছতে ইহঁতে মানে পাৰিবাৰিক আখেজৰ কাৰণে মোৰ এতিয়া মইতো এতিয়া বিধৱা ও হিচাপে মোকতো পাব লাগিছিলে মোৰ ৰেচনৰ সেইটো। মোৰ উল্টা ৰেচন চাউলটো এপোৱা নাপাওঁৱেই, তাৰ ওপৰতে তেওঁলোকে মোৰ নামটো কাটি দিলে। আৰু মই নামটো কথাটো মই গম নাপাওঁ, মোৰ মানে উইড' পেঞ্চনৰ কাৰণে মই এপ্লাই কৰিব লাগে, তেতিয়া ৰেচন কাৰ্ডৰ নাম্বাৰটো যে যেতিয়া মই বিচাৰিছিলোঁ তেতিয়া তেওঁলোকে কয় কি মই নাজানো। তাৰপিছত চম্পা ঘোষে, চম্পা ঘোষৰ নামতে আছে ডিলাৰটো, তাৰপিছত তেওঁক সোধা, তেওঁ কয় কি মই নাজানো, আৰু তেওঁলোকে যে মোৰ নামটো কাটিলে মই নাজানো। পিছতহে গম পাইছোঁ, মই যেতিয়া কাগজখন উলিয়াইছোঁ তেতিয়াহে গম পাইছোঁ যে তেওঁলোকে মোৰ মানে ডিলাৰৰ পৰা নামটোৱে কাটিলে। আৰু আজিলৈকে মই বিধৱা হোৱাৰ পিছৰ পৰা মোক 1 কেজিও চাউল তেওঁলোকে দিয়া নাই। মোৰ ঘৰত মানুহ আছে 7 জন, আমি চাউল পাব লাগে 35 কেজি, আমি পাই আছো 3 জনের 14 কেজি। 5 জনের নাম আছে রেশন কার্ডে? হ্যাঁ, রেশন কার্ডে 4 জনের দেয়। হ্যাঁ, জুন মাসের থেকে মানে 4 জনের দেয়, 6 মাস যাবত চাল দেয় না। কেশব সিংহৰ ওচৰত মোৰ কাৰ্ডখন আছিলে, কেশব সিংহৰ গাঁৱৰ পৰা মোৰ এখন গাঁৱলৈ বিয়া হৈছে, তাৰপৰা চাউলটো উঠাওঁতে কষ্ট হয়। এতিয়া মই 5 নং ৱাৰ্ডত মোৰ এইটো ৱাৰ্ডত বিয়া হৈছে, বিয়া হোৱাৰ পাছত মই 13 চনৰ জুলাই মাহত কাৰ্ডখন ট্ৰেঞ্চফাৰ কৰি তালৈ লৈ আহিছোঁ। বিপিএল কাৰ্ডখন লৈ আহিছোঁ। ইমান দিনলৈকে এই চম্পা ঘোষে কৈ আছে মোৰ কাৰ্ডখন বোলে একটিভেই হোৱা নাই, আজিলৈকে মোক কাৰ্ডো দিয়া নাই, চাউলো দিয়া নাই। চাউল পাইছিলে 7 জনে, আমাৰ 7 জনে চাউল দিয়ে না, 3 জনে চাউলেই দিয়ে, এটার লাগি আমি কমপ্লেইন জানাইছি। চাউল কিমান দিনের পৰা দি আছে? না, এই আজি 6 মাহৰ পৰা দি আছে 3 জনে চাউল। আজি অফিসার আছিল নেকি? আজি অফিসারের সন্মুখত আপোনালোকে অভিযোগ দিছে? কি কলে অফিসার কলে? স্যারে এতে লিখিছে। কিমান দিন ধরে আপোনালোকে 6 জনের জায়গা 3 জনের চাউল পাই আছে? চাই লোক, আমি এতিয়া চাইছোঁ তেওঁলোকৰ অভিযোগ বুলি আমি গোটেইখিনি লিপিবদ্ধ কৰিছোঁ। আমাৰ লগত ইন্সপেক্টৰ আহিছে ছাপ্লাইৰ, তেওঁলোকে গোটেইখিনি লিখিছে কোনে কেইজন ঘৰৰ মেম্বাৰ আছে, কিমান চাউল পাইছে, গোটেই বস্তুখিনি আমি এতিয়া এনালাইজ কৰিব লাগিব। এনালাইজ মানে গোটেই ডাটাটো আমি চাব লাগিব, একজেক্টলি হেৰিৰ লগত আমি মিলাব লাগিব যে সঁচাকৈ তেওঁলোকৰ মেম্বাৰ ইমানেই আছিলে নে নাই, সেইখিনি চোৱাৰ পাছতহে আমি এটা হেৰি কৰিলে কনক্লুজনলৈ আহিব পাৰিম। স্যার, অভিযোগ উত্থাপিত হয়েছে চাকৈলৰ নামটো ইয়াত? হয় হয়, সেইটো আমি পাইছোঁ, আমি তেওঁলোকৰ এটা লিষ্ট লৈ লৈছোঁ, তেওঁলোকৰ আমি নামটো কাটিবলৈ কাৰণে তেওঁলোকক অলৰেডি অৰ্ডাৰ দিছোঁ মই। আৰু যিবিলাক মানুহ ধৰি লওক মৰি গৈছে বা মানুহৰ এক্সট্ৰাকৈ সোমাই আছে সেইবিলাকো কাটিবৰ কাৰণে মই হেৰি কৰিছোঁ। স্যার, অভিযুক্তৰ বিৰুদ্ধে আপোনালোকে কিবা আইনী ব্যৱস্থা ল'ব পাৰিব নেকি? আইনী ব্যৱস্থা এইটো DC ছাৰেহে ল'ব, কাৰণ তেওঁলোকে DC ছাৰ, আমি ৰিপৰ্ট দিম DC ছাৰৰ ওচৰত, এইটো DC ছাৰে অভিযোগ কৰিছে আমাৰ অনকে মানে 2013 চনৰ পৰাই মানে তেনেকুৱা। 13 নহয়, এইটো 16 হে আছিলে, 15 চনৰ পৰাহে বলবৎ যিটো হৈছিলে। হয় হয় হয়, যিয়ে হৈছে আমি এইটো এটা একদম নিষ্পক্ষ আৰু মানে একদম ফেয়াৰ আমি এটা ৰিপৰ্ট এটা দিম, আপোনালোকে সেইটো কাৰণে নিশ্চিন্ত থাকক।